हेलो फ्रेंड्स केने আছে আপোনালোক এটা নতুন ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আহক আজি ব্লগটো ষ্টাৰ্ট কৰো এয়া আজি মই লাঞ্চৰ বাবে প্ৰিপেয়াৰ কৰিম এখন তৰকাৰী এইখন তৰকাৰী আপোনালোকে চাগে সকলোৱে বনায় আজি হৈছে ফ্ৰাইডে আৰু ফ্ৰাইডে নাইট আমি সদায় অকমান বিশেষ ধৰণে খাই ভাল পাওঁ আমাৰ বিশেষ ধৰণ মানে এনেকুৱা নহয় যে বহুত কিবা কিবি বেলেগ বেলেগ আইটেম বনাম মানে ভাল পোৱা ৰেচিপি বনাও এইখন তৰকাৰী ৰঞ্জনেও খাই বহুত ভাল পায় সেইকাৰণে আজি ভাবিলো আৰু মানে কি হয় বজাৰত পটল বহুত ৰেয়াৰলি পায় ইয়াত যেতিয়া আমি বজাৰত পটল পাওঁ তেতিয়া পটল লৈ আহো আৰু আমি বনাওৱে নিজৰ পছন্দৰ ৰেচিপি এটা সেইকাৰণে আজি মই বনাম বুলি ভাবিলো পটল অমিতা আৰু আলুৰ এখন তৰকাৰী তাৰ বাবে পটলখিনি মই কাটি লম আলু কাটি লৈছো আৰু অমিতাও এনেদৰে কাটি লৈছো অমিতাটো একদম পকা অমিতা নহয় অলপ দাহেচিয়া টাইপৰ অমিতা আৰু তাৰে আজি তৰকাৰীখন বনাম এয়া মই কেৰাহীত তেল দিছো আৰু তেলতে মই এটা পিয়াজ কাটি দিছো যেতিয়া খুব লৰালৰি হয় ন মই তেতিয়া চপিং বৰ্ড ইউজে নকৰো হাতেৰে এনেদৰে কাটি দিও তৰকাৰীবোৰ তেনেদৰে এয়া মই দেখিছে এইখন তৰকাৰী একদমে সহজ অকল নিমখ হালধি আৰু অকমান জিৰা পাউডাৰ দিছো আৰু মই একো নাই দিয়া মছলা আৰু বিলাহী এটা দিছিলো এয়া তৰকাৰীখন মোৰ ৰেডি হৈ গ'ল আৰু ইয়াত এই তৰকাৰীখন ৰুটিৰ লগত খাব পাৰে আৰু ভাতৰ লগতো খাব পাৰে খাবলৈ বহুতে টেষ্টি হৈছিলে তাৰ পাছতে আৰু এখন মোৰ ছোৱালীৰ বাবে তাই এনেদৰে আলু ভাজি খাই খুব ভাল পায় সেইকাৰণে এইখন আলু ভাজিও বনাইছিলো উইকেণ্ডত আমি যেতিয়া এজ এ ফেমিলি অলপ ফুৰিবলৈ যাওঁ তেতিয়া ভাল লাগে এতিয়া যিহেতু কি হয় ইয়াত গৰম বহুত বেছি গৰম বাঢ়ি যোৱা কাৰণে ডে টাইমত মানে ফুৰিবলৈ যাবলৈ অসুবিধা হয় আৰু যিবোৰ পাৰ্ক আছে নাইবা যিবোৰ কি বুলি কওঁ জু আছে সেইবোৰ মানে দিনত এতিয়া বহুত কষ্টকৰ হৈছে কাৰণ দিনত ইয়াত টেম্পাৰেচাৰ বহুত বেছি হৈ গৈছে এতিয়া সেইকাৰণে ফুৰিবলৈ যাবলৈ হ'লে ইয়াত আবেলি আৰু আপোনালোকে জানে ইয়াত নেচাৰেল তেনেধৰণৰ একো বিশেষ মানে নাই ফুৰিবলৈ যি আছে মেন মেড আছে হ'লেও ধুনীয়া দেখিবলৈ খুবেই ধুনীয়া আজি আমি ভাবিলো এখন আইলেণ্ডলৈ যাম বহুত বেছি ডাঙৰ নহয় তেওঁলোকে ডেজাৰ্টতে ইমান ধুনীয়াকৈ আইলেণ্ড এটা বনাইছে মই আজি আপোনালোকক দেখুৱাম আমি ঘৰৰ পৰা আবেলি প্ৰায় 3:30 মানত ওলাইছোঁ 3:30-4টাৰ ভিতৰত ওলাইছোঁ আৰু আমাৰ ঘৰৰ পৰা বহুত বেছি দূৰ নহয় ওচৰতে প্ৰায় হাফ এন আৱাৰ বা 20 মিনিট লাগিছে আমাক তাৰপাছত ইয়াত আহি আমি আগতে অহা নাছিলোঁ ইয়াত কেতিয়াও আৰু মই ভাবিলোঁ বিহুৰো অকণমান আউটিং হৈ যায় যদি আমি উইকেণ্ডত ফুৰিবলৈ যাম নহ'লে উইকেণ্ডতো যদি আমি ঘৰতে থাকোঁ তেতিয়া কি হয় তাই অকণমান বৰ হৈ যায় আৰু যেতিয়া দেউতাক ঘৰত থাকে তাই ফুৰিবলৈ যাবলৈ মন কৰে মানে দেউতাকৰ গাড়ীত ফুৰিব যাব তেনেকুৱা ধৰণৰ তাই অকণমান হুলস্থুল লগায় সেইকাৰণে ভাবিলোঁ এনেকুৱা প্লেন এটা বনালোঁ আৰু ওচৰতে যিহেতু তাৰপাছত আমি গৈ যেতিয়া উপস্থিত হৈছোঁ তেতিয়া প্ৰায় 4:30মান বাজিছে আৰু ইয়াত এই আইলেণ্ডখনত এইটো আলনুৰ আইলেণ্ড আৰু বহুত ধুনীয়াকৈ বনাইছে বহুত বেছি ডাঙৰ জেগা নহয় কিন্তু খুব ধুনীয়া দেখিবলৈ এইটো হৈছে এন্ট্ৰি আৰু ইয়াত most probably boating কৰিব পাৰি আমি ইমান নাচালোঁ boating চাব নগ'লোঁ যিহেতু boating কৰাৰ প্লেন নাছিলে তাৰপাছত আমি ইয়াৰ পৰা ভাবিলোঁ কি বাটাৰফ্লাই গাৰ্ডেন যিখন আছে বাটাৰফ্লাই গাৰ্ডেন চাম কিন্তু বাটাৰফ্লাই গাৰ্ডেনখন বন্ধ আছিলে কাৰণ ৰাতি মানে কি আৰু এই ইভিনিং টাইমখিনিত তেওঁলোকে বাটাৰফ্লাইবিলাকক ডিষ্টাৰ্ব নকৰে সেইকাৰণে বাটাৰফ্লাই গাৰ্ডেনটো বন্ধ আছিলে তথাপিও আমি আইলেণ্ডখন ঘূৰি পকি চালোঁ বহুত ভাল লাগিল
আৰু প্ৰায় 2-3 কিলোমিটাৰ পিহুৱে নিজে খোজ কাঢ়িছে, তাইক কোচত ল'ব লগাও হোৱা নাই। এনেদৰে আমি আইলেণ্ডখন চালোঁ। তাৰ পাছত আমি যেতিয়া প্ৰায় 8টামান বাজিছে, 8টামান বজাৰ লগে লগে আমি ৰিটাৰ্ণ কৰিব কাৰণে প্লেন কৰিলোঁ। একচুৱেলি ইয়াৰ যিখন ৰেষ্টুৰেণ্ট আছিলে, ৰেষ্টুৰেণ্টত একচুৱেলি কিবা এটা খাম বুলি ভাবিছিলোঁ, কিন্তু ইয়াৰ যিখন ৰেষ্টুৰেণ্ট তাত যিবোৰ আইটেম আছে প্ৰায়বোৰেই নন ভেজ। ইয়াত ঠায়ে ঠায়ে গছবোৰত কেমেৰা লগাই থোৱা আছে, যাতে মানুহে বা ল'ৰা ছোৱালীয়ে কেতিয়াবা ফুল ছিঙে বা কেতিয়াবা পাতবোৰ ছিঙি দিয়ে, তেতিয়া যাতে তেওঁলোকে কেপচাৰ কৰিব পাৰে। আৰু ছিকিউৰিটি আছে চাৰিওফালে। আৰু যেতিয়া ৰাতি হৈ অহাৰ লগে লগে গছবোৰত যেতিয়া লাইটিং কৰিছে, দেখিবলৈ পৰিৱেশটো সঁচাকৈয়ে বহুত ভাল লাগিছে। এই এণ্ট্ৰেঞ্চ এৰিয়াটোতে ৰেষ্টুৰেণ্টখন আছিলে, আৰু আমি ৰেষ্টুৰেণ্টত কিবা এটা খাম বুলি অলপ সময় ৰ'লোঁ, কিন্তু আমি তেনেকুৱা বিশেষ একো আইটেম বিচাৰি নাপালোঁ। সেইকাৰণে ভাবিলোঁ ঘৰতে গৈ একাপ চাহ খাম। তাৰপাছত এয়া ৰাতিৰ যিটো এণ্ট্ৰেঞ্চৰ ভিউ, সেইটো আপোনালোকক দেখাইছোঁ। তাৰপাছত মৰ্ণিং মই এয়া আপোনালোকক আকৌ লগ পাইছোঁ, আৰু ৰাতিপুৱাটো ষ্টাৰ্ট হৈছে। ৰাতিপুৱা যিবোৰ মোৰ কাপোৰ মেলি থোৱা আছিলে, কাপোৰবোৰ সোনকালে মই যদি দি নিদিওঁ, তেতিয়া ৱাশ্বিং মেচিনত বেছি সময় ধোৱা কাপোৰবোৰ ৰাখি থ'লেও এটা সেমেকা গোন্ধ ওলায়। সেইকাৰণে সোনকালে কাপোৰবোৰ মেলি পেলাই মই বাকী কামখিনি ষ্টাৰ্ট কৰিম। আৰু ৰাতিপুৱা পিহুক গা ধোৱাৰ পাছত তাই এনেদৰে কিছু সময় ড্ৰয়িং কৰে। তেনেদৰে ড্ৰয়িং কৰিলে মোৰ কামখিনি কৰিবলৈ সুবিধা হয়। আজিকালি তাই বেছি লগ নিবিচাৰে, মানে এনি টাইম মোক নিবিচাৰে। তাই নিজেও ড্ৰয়িং কৰি থাকে বা তেনেকুৱা ধৰণৰ কামত নিজক ব্যস্ত ৰাখে। তাৰপাছত এয়া লাঞ্চৰ বাবে মই গোটেই ভেজিটেবলখিনি ভাজি লৈছোঁ। তাত অকণমান দৈ দিছোঁ, আৰু এয়া চাউল দি পেলাই মোৰ ভেজিটেবল পোলাও একদম ইজি ৰেডি হৈ যাব। এনেদৰে যেতিয়া খৰধৰকৈ কিবা এটা বনাবলৈ হয়, মই বাহিৰৰ পৰা কিবা অৰ্ডাৰ কৰাতকৈ এনেদৰে ঘৰতে সোনকালে হোৱা আইটেম এটা বনাবলৈ মই বেছি ভাল পাওঁ। বাহিৰৰ পৰা অৰ্ডাৰ কৰিলে মানে ছেটিছফেকশ্যন নাপাওঁ, আৰু কি হয়, বহুত বেয়া লাগে। আজিকালি মানে কি হয়, বাহিৰৰ সকলো বস্তুতে প্লাষ্টিক পেকেটত যেতিয়া ৰেপ কৰি দিয়ে, মোৰ মানে বিৰাট বেয়া লাগে। ইয়াত কিছুমান ৰেষ্টুৰেণ্ট আছে যিয়ে ধৰক বিৰিয়ানী চিৰিয়ানী যদি অৰ্ডাৰ কৰোঁ, বিৰিয়ানী মাটিৰ পাত্ৰত দিয়ে, সেইবোৰ ৰেষ্টুৰেণ্টৰ কথা বেলেগ। কিন্তু বেছিভাগ ৰেষ্টুৰেণ্টেই মানে প্লাষ্টিকৰ পেকেটত ফুড ছাৰ্ভ কৰে, যিটো মানে মোৰ আজিকালি বহুত বেয়া লগা হৈছে। সেইকাৰণে হয়তো মই প্ৰিফাৰ কৰোঁ যে ৰেষ্টুৰেণ্টত বহি পেলাই খাম, আৰু নহ'লে এনেদৰে ঘৰতে চিম্পলকৈ কিবা এটা বনাই নিজৰ কমফৰ্টত বহি পেলাই খোৱাৰ মজাই বেলেগ, নহয় জানো? ঘৰত থকা ভেজিটেবলখিনিৰে প্ৰায় 10-15 মিনিটত হৈ যোৱা এইটো এটা ভেজিটেবল ৰেচিপি বহুত বেছি টেষ্টি। আপোনালোকে বনাই খায়নে বাৰু কেতিয়াবা? মোৰ যেতিয়া খৰধৰ হয়, মই খিচিৰি নবনাওঁ। খিচিৰি ৰঞ্জনে বৰ এটা ভাল নাপায়, সেইকাৰণে মই এনেকুৱা ধৰণৰ পোলাও চোলাও বনাই দিওঁ, আৰু ৰঞ্জনেও বহুত বেছি এনজয় কৰে। তাৰপাছতে মই আপোনালোকৰ লগত আজি শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ এটা ৰেচিপি। সেইটো হৈছে বানানা ব্ৰেড। মোৰ আচলতে কি হ'ল, ভাবি আছিলোঁ কি মই বিস্কিট এটা বনাম, কিন্তু বিস্কিট বনাব লওঁতেই দেখিলোঁ যে ঘৰত ইণ্ডিয়ান বানানা আনি থোৱা আছিলে। এইকেইটা হৈছে মালভোগ কল, আৰু মালভোগ কলকেইটা অলপ পকিব ষ্টাৰ্ট কৰিছে। যিহেতু পিহুৱে কল নাখায় আৰু ৰঞ্জনেও খাবলৈ ইমান টাইম নাপায়, সেইকাৰণে ভাবিলোঁ এইটো মই ধুনীয়াকৈ কেক বনাই দিওঁ, আৰু কেক বনালে পিহুৱেও বিৰাট ভাল পায়। এই কেকটো বনাবলৈ বহুত ইজি হয়। মই প্ৰায় 3 বছৰৰ পিছত আজি কেক বনাবলৈ লৈছোঁ, আৰু কেকটো মই এটা হেল্ডি ভাৰ্জন বনাম, মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। প্ৰথমতে বানানাখিনি মই মোৰ ইলেক্ট্ৰনিক চপাৰটোতে চপ কৰি ল'ম। এইটো আপোনালোকে মিক্সিটো দিব পাৰে। ইয়াত মই চেনিৰ সলনি গুড় ইউজ কৰিছোঁ, আৰু ইয়াত মই দিছোঁ গাখীৰ মই ফুল ফেট মিল্কেই ইউজ কৰিছোঁ, আৰু তাত দিছোঁ মই অলপ ৰিফাইণ্ড অইল। আপোনালোকে কিমানখিনি দিব তাৰ নিজৰ মেজাৰমেণ্ট হিচাপত দিব। মই মোৰ নিজৰ মেজাৰমেণ্টত দিছোঁ, কাৰণ মেজাৰমেণ্টটো ঠিক নহ'লে কেক ভাল নহয়। মোৰ এতিয়া এটা বনোৱা মানে হেবিট আছে, মই আগতে বনাইছিলোঁ, সেইকাৰণে মোৰ মানে এটা আইডিয়া আছে। তাৰপাছত এইখিনি মই ভালকৈ
গুড়ি কৰি লৈ পেলাই তাত দিছোঁ মই আটা মই 1 কাপ দিছোঁ। তাৰপাছত বেকিং সোডা আৰু বেকিং পাউডাৰ দি এনেদৰে চালনীত ভালদৰে চালি দিম। তাৰপাছত ইয়াত মই দিম কোকোৱা পাউডাৰ দিলে যিটো চকলেট ফ্লেভাৰ হ'ব। বিহুৱে চকলেট কেক খাই খুব ভাল পায়, সেইকাৰণে মই এই আধা কাপ 1/4 কাপ দিছোঁ, আধা কাপ নহয় 1/4 কাপ কোকোৱা পাউডাৰো দি দিছোঁ। দি পেলাই এনেদৰে ভালকৈ চালি লৈ পেলাই এতিয়া মিশ্ৰণটো মই এনেদৰে মিক্স কৰি ল'ম। আগতে মই প্ৰায়ে কেক বনাইছিলোঁ। তাৰপাছত যেতিয়া দেখিলোঁ যে কেকত মই বহুত বেছি কেকৰ নামত বহুত বেছি চেনি কনজিউম কৰি আছোঁ। তাৰপাছত যেতিয়া মই নন ভেজ একেবাৰে এৰিলোঁ, তাৰপাছত মই কণী দিব নোৱাৰা হ'লোঁ। তাৰপাছত মই কেক বনোৱাটো প্ৰায় বাদেই পৰিছিল। তাৰপাছত এয়া মই প্ৰায় 2 বছৰমানৰ পিছত কেক বনাইছোঁ চাগৈ। আৰু এনেদৰে পিহুক বহাই ৰাখিছোঁ, নহ'লে তাই কিবা কিবি উৎপাত কৰি থাকে। তাইক এটা খেলত এংগেজ কৰি লৈ পেলাই মই এনেদৰে কেকৰ প্ৰিপাৰেশ্যন কৰিছোঁ। মই আগতে মোৰ যিখন কেক টিন আছিলে, কেক টিনখন ৰিফাইন তেল এপ্লাই কৰি পেলাই মই ডাষ্টিং কৰি লৈছোঁ। ইয়াত মই আটা ইউজ কৰিছোঁ আৰু গুড় ইউজ কৰিছোঁ। সেইকাৰণে এইটো মই হেল্ডি ভাৰ্জন বুলি কৈছোঁ। তাৰপাছত মই অ'ভেনত 180 ডিগ্ৰীত মই প্ৰায় 15ৰ পৰা 20 মিনিট সময় ৰাখিছোঁ আৰু আমাৰ কেক ৰেডি হৈ যাব। এয়া 20 মিনিট পিছত মোৰ এইটো কেক। মই লাষ্ট উইক খেজুৰৰ কেক এটা বনাইছিলোঁ, যিটোত মই ছাকচেছ নহ'লোঁ। কেকটো পুৰি গ'ল কাৰণ মই 40 মিনিট ৰাখিছিলোঁ। কিছুমান ইউটিউব ভিডিঅ'ত মই দেখিছিলোঁ 40 মিনিট ৰখা। আচলতে আপোনাৰ কোৱান্টিটি কিমান আৰু আপোনাৰ অ'ভেনৰ ওপৰতো ডিপেণ্ড কৰে আপুনি কিমান সময় ৰাখিব। চ' সেইটো আপুনি নিজেই মানে এক্সপিৰিয়েঞ্চ কৰি ল'ব লাগিব, নিজেই অনুমান লগাই ল'ব লাগিব যে কিমান সময় লাগিব আৰু আপোনাৰ কোৱান্টিটি হিচাপত। কেকটো খাবলৈ খুবেই ভাল হৈছিল আৰু আমি চাহৰ লগত কেকটো এনজয় কৰিছোঁ। এয়া চাওক, দেখিবলৈ ৰংটো বিৰাট ধুনীয়া হৈছে। এই ৰংটো দেখিলে পিহুৱে কেক অকণমান মুখত দিয়ে, আদাৰৱাইজ তাই কেক মুখত নিদিয়ে। ডিনাৰ বনাবলৈ সোনকালে আহিলোঁ আৰু ডিনাৰৰ বাবে আজি মই এটা বেলেগ ৰেচিপি বনাম। বেলেগ মানে কি, একদম চিম্পল আৰু হেল্ডি। তাৰ বাবে মই লৈ লৈছোঁ ইয়াত মিলেট। এইটো মই ফিংগাৰ মিলেট লৈছিলোঁ আৰু মিলেটখিনি মই কিছু সময় পানীত তিয়াই ৰাখিম। কিছু সময় পানীত তিয়াই ৰাখিলে মিলেটখিনি ছফ্ট হয় আৰু বনাওঁতে বেছি সময় নালাগে তেতিয়া। এনেও ফিংগাৰ মিলেটটো বইল হওঁতে বেছি সময় নালাগে। বেলেগ বেলেগ মিলেটৰ মানে টাইমিং বেলেগ বেলেগ আছে, কিমান সময় লয় বইল হওঁতে। চ' এই মিলেটটো মই ইউজ কৰিছোঁ। তাৰপাছত এয়া দেখিছে, মিলেটখিনি মই প্ৰায় 15 মিনিট তিয়াই ৰাখিছোঁ আৰু মিলেটখিনি তিতি যায় মানে মই ইতিমধ্যে মোৰ যিখিনি কেক আছিলে, কেকখিনি অলৰেডি ঠাণ্ডা হৈছে আৰু ইয়াক মই কণ্টেইনাৰত ভৰাই ৰাখিম। মিলেট অলৰেডি মই বইল হ'বলৈ দিছোঁ। অলপ বেছি পানী দি পেলাই বইল হ'বলৈ দিছোঁ আৰু তাৰপাছত যদি এক্সট্ৰা পানী মই দেখোঁ, পানীখিনি মই টুকি দিম। তাৰপাছত এয়া মই ভেজিটেবল কাটি লৈছোঁ, ফুলকবি, বিন, গাজৰ আৰু ইয়াৰ লগত মই আলু দিম ভাবিছিলোঁ আচলতে, কিন্তু আলু দিয়া নহ'ল। তাৰপাছত এটা পিঁয়াজ কাটি লৈছোঁ। পিঁয়াজটো মই সৰু সৰু আকাৰত কাটি ল'ম, যেনেদৰে পোলাওত দিবলৈ পিঁয়াজ কাটে তেনেদৰে কাটি ল'ম। মিলেট আচলতে ৰাইচতকৈ বহুত বেছি উপকাৰী আৰু আপুনি যদি ডেইলি ডায়েটত মিলেট ল'ৰা ছোৱালীক খুৱায়, তেতিয়াহ'লে ল'ৰা ছোৱালীৰ কাৰণেও ই বহুত উপকাৰী। কেৰাহীত তেল দি পেলাই পিঁয়াজ দি মই ভাজি ল'ম আৰু তাৰপাছত মোৰ ইতিমধ্যে মিলেটখিনি বইল হৈ গৈছে। মিলেটখিনি মই টুকি ৰাখিছোঁ আৰু তাৰপাছত মই এই ভেজিটেবলখিনি কুক কৰি ল'ম।
এয়া মোৰ 5 মিনিট হৈ গৈছে ভেজিটেবলখিনি বহাই দিয়া আৰু ইয়াত মই কাটি ৰখা এটা সৰু বিলাহী দি দিছোঁ। বিলাহীটো অপশ্যনেল হয়, আপোনালোকে যদি নিবিচাৰে নিদিলেও কথা নাই, নিদিলেও মিলেট পোলাওটো খাবলৈ টেষ্টি হয়। বিলাহীখিনি দি মই 2 মিনিট সময় আকৌ বিলাহীখিনি ছফ্ট হোৱালৈকে ভাজিম আৰু তাৰ পাছত ইয়াত মই মিলেটখিনি দিম। ইয়াত দেখিছে মোৰ ভেজিটেবলখিনি প্ৰায় অলমষ্ট কুক হৈ গৈছে। আৰু 1 মিনিট সময় কুক কৰি পেলাই মই ইয়াত দিছোঁ দৈ দিলে খাবলৈ বহুত টেষ্টি হয়। এটা মানে কি ক'ম, বিৰিয়ানীৰ টেষ্ট এটা আনে যদি আপুনি এনেধৰণৰ পোলাওত দৈ দিয়ে। মিক্স কৰিম আৰু ইয়াত মই এতিয়া সিজাই ৰখা মিলেটখিনি দি দিম আৰু এইখিনি ভালদৰে মিহলাই দিলে আমাৰ ৰেচিপি ৰেডি হৈ গ'ল। আৰু আজিৰ এই হেল্ডি ৰেচিপিটোৰে আজিৰ ভ্লগটো মই সমাপ্ত কৰিম। আজিৰ ভ্লগটো কেনেকুৱা লাগিল মোক কমেণ্ট কৰি নিশ্চয় জনাব আৰু যদি ভাল লাগিল লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আজিলৈ আহোঁ। ধন্যবাদ আৰু নমস্কাৰ।